Hi friends, my Lohit, my YouTube channel Nature and Gardening. I am going to show you how to size it. Portulaca, by 9 o'clock, by not a full. I am going to show you by most rose. Show you. Very famous here. I am going to show you. I am going to show you. Rubber yak. Thunya thunya full foot. Not a bazaar. Homemade full foot. Ito. Ekorn 9 o'clock by 9 o'clock full bully koi. Ito me apna koi. Ito isse yes gobar for fully decomposed gobar for. প্রায় এক বছর পুরনি গোবর হয় এটা আপনি যিমান প্রায় ইমান পুরনি গোবর লোক এটাই ভাল হয় মই ইয়াত 30% গোবর হার তারপর 50% গার্ডেন সয়েল বা সাধারণ মাটি তারপর ইয়াত মই 20% বালি তাৰপিছত মই এনেকৈ মিক্স কৰিম মিক্স কৰাৰ পিছত এনেদৰে মিক্স কৰাৰ পিছত মই এটো এটা গেছ চিলিণ্ডাৰ বাহিৰত কি আছিল মোৰ পইচা থোৱা মই ইয়াত বহুত কইনছ থৈছিলোঁ তাৰপিছত ভাঙিছিলোঁ কেইদিনমান আগতে এইটো মই ভাঙি লৈছোঁ ইয়াত সেইকাৰণে এই আৰু ইয়াত ফুটা বনাই লৈছোঁ এইবিলাক আপোনালোকে এনেকৈ ফুটা বনাই ল'ব তাৰপিছত মই ইয়াত কিছুমান বালি দিওঁ ইয়াত যাতে পানী জমা হৈ থাকিব নোৱাৰে তাৰপিছত এনেকৈ মাটিবিলাক দি দিওঁ মই ইয়াক হেংগিং কৰি দিম ইয়াত বান্ধি ৰছীৰে এনেকুৱাকৈ হোৱাৰ পিছত এইবিলাক এনেকৈ এনেকৈ ভাঙি ল'ব এনেকৈ ভাঙি লোৱাৰ পিছত আপোনালোকে এনেকৈ এনেকৈ দি দিব আপোনালোকক মই আনক আৰু আৰু এটা টেকনিক দেখাই দিম প্লাষ্টিকৰ বটলত সুন্দৰকৈ আপোনাৰ এনেকৈ দিয়ক পাইপ আপোনাৰ এইফালে যদি এনেকুৱা চিলিণ্ডাৰ আছে আপোনালোকে এইফালে ভাঙিব পাৰে ভাঙি আপোনালোকে ৰুব পাৰে বা এনেকৈ ৰুলেও কথা নাই আপোনালোকে এতিয়া এনেকৈ হেংগিং কৰি দিব পাৰিব ইয়াত ৰছী বান্ধি বাৰেণ্ডাত বা বেলকনিত যিকোনো ঠাইত ৰাখিব পাৰিব আপোনালোকে ইয়াক আপোনালোকে যিমান পাৰে ৰ'দত ৰাখক কমচে কম 3-4 ঘণ্টামান যাতে ৰ'দ পায় আৰু এই যিমান ৰ'দ পাব ইমান ফুল ফুটিব আৰু পানী কমকৈ দিব ইয়াত ফুল ফুটিব সময় হৈছে কেইদিন পাছতে ফুল ফুটিব এইবিলাক এইবিলাকৰ একো বাকী একো কি নাই ইয়াক আপোনালোকে যদি ছাদ ৰাখে গছ ভাল হ'ব কিন্তু ইয়াৰ ফুল বেছি নফুটিব গতিকে আপোনালোকে যিমান পাৰে ৰ'দত ৰাখক যিহেতু এইটো চাকুলেণ্টেই হয় সেইকাৰণে ইয়াক পানী কমকৈ দিব আৰু ইয়াক কেমিকেল সাৰ একো দিব নালাগে মাজে মাজে আপোনালোকে ইয়াক আপোনালোকে যিকোনো পেষ্টিচাইড বা ফাঙ্গিচাইড আপোনালোকে ইয়াত স্প্ৰে কৰিব যিকোনো আপোনালোকৰ যদি অৰ্গেনিক নিম অইল আছে বা নিম অইল মাৰিলেও স্প্ৰে কৰিলেও হ'ব বা আপোনালোকৰ লগত যি আছে ইনচেক্টিচাইড বা পেষ্টিচাইড ফাঙ্গিচাইড যি আছে চাফ বেবি ষ্টিম বা আপোনাৰ ইমিডিয়াক্লোপিড যি আছে বা একা যি আছে আপোনালোকে ইয়াত স্প্ৰে কৰিলেই হ'ল এইখিনি যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কৰক শ্বেয়াৰ কৰক ছাবস্ক্ৰাইব কৰক লগতে বেলেগ এটা দবাই দিয়ক ধন্যবাদ